রেইন ওয়াটার হার্ভেস্টিংৰ নামত চলিছে কি কি অৱস্থাত আছে এই আঁচনি বৰষুণৰ পানী সংৰক্ষণৰ বাবে চৰকাৰে লৈছিল আঁচনি পিছে সংৰক্ষণ নহ'ল বৰষুণৰ পানী পানীক আইৰণমুক্ত কৰাৰ বাবেও লোৱা হৈছিল আঁচনি পিছে পানী আইৰণমুক্ত নহ'ল কোনে লুটিলে চৰকাৰৰ অভিলাষী আঁচনিৰ ধন বৰষুণৰ পানী সংৰক্ষণৰ বাবে এক সুদূৰপ্ৰসাৰী চিন্তাৰে ৰাজ্য চৰকাৰে আৰম্ভ কৰিছিল এই আঁচনি চৰকাৰৰ চিন্তা ভাল আছিল কিন্তু আঁচনি ৰূপায়ণ কৰাত আশা কৰা ধৰণে সফল নহ'ল ৰাজ্য চৰকাৰ জনস্বাস্থ্য কাৰিকৰী বিভাগৰ ভুল নীতিৰ বাবে এতিয়া অসমৰ কোনো প্ৰান্তত দেখিবলৈ পোৱা নাযায় আঁচনিৰ সফল ৰূপায়ণ একাংশ ঠিকাদাৰক ধনী কৰাৰ বাবে এই আঁচনিখন গ্ৰহণ কৰা হৈছিল নেকি বুলিও প্ৰশ্ন উত্থাপন হৈছে অভিযোগ অনুসৰি চৰকাৰী বিধিমতে নিবিদা আহ্বান নকৰাকৈ আৰু উক্ত নিবিদাত কমেও তিনিখন ঠিকাদাৰী প্ৰতিষ্ঠানে অংশগ্ৰহণ নকৰাকৈ কাম দিয়াৰ বাবেই আঁচনিখনত বেমেজালি হৈছে জানিব পৰা মতে এটছাৰ এণ্টাৰপ্ৰাইজ নামৰ এটা প্ৰতিষ্ঠানে লাভ কৰিছিল উক্ত ৰেইন ৱাটাৰ হাৰ্ভেষ্টিং আৰু আইৰণ ৰিভৰভেল প্লাণ্ট সংস্থাপনৰ ঠিকা সেই অনুসৰি বৰষুণৰ পানী সংৰক্ষণৰ বাবে ৰাজ্যৰ নানা ঠাইত কামো আৰম্ভ হৈছিল পিছে সংৰক্ষিত নহ'ল এটোপালো বৰষুণৰ পানী অতি নিম্নমানৰ কাম কৰি ঠিকাদাৰী প্ৰতিষ্ঠানটোৱে চৰকাৰী ধন লুণ্ঠন কৰাৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে বৰষুণৰ পানী সংৰক্ষণৰ নামত আৰম্ভ কৰা এয়া কেতবোৰ আঁচনিৰ নমুনা এনেদৰে কাম কৰিয়েই এটছাৰ এণ্টাৰপ্ৰাইজে লৈ গ'ল কোটি কোটি টকা এই বিয়াগুম কেলেংকাৰীৰ বিৰুদ্ধে ভিজিলেন্স এণ্ড এণ্টি কৰাপশ্যনে 21/2017 নম্বৰৰ এটা গোচৰ ৰুজু হৈছিল এই গোচৰত জব্দ হৈছিল বহুতো গুৰুত্বপূৰ্ণ নথি পত্ৰ এটছাৰ এণ্টাৰপ্ৰাইজৰ ভয়াৱহ লুণ্ঠনক ৰক্ষণাবেক্ষণ দিয়াৰ বাবে কোনোবাই মেনেজ কৰিছে নেকি পৰৱৰ্তী প্ৰতিবেদনৰ বাবে চাই থাকিব এনি ভাৰত 24 ব্যুৰো ৰিপৰ্ট এনি ভাৰত 24 অভিনয় কৰাৰ হেঁপাহ আপুনিও পঢ়ি ৰাখিছে নেকি আপোনাৰ অভিনয় কৰাৰ অভিজ্ঞতা নাই কোনো কথা নাই আপোনাৰ বাবে আহিছে সোণালী সুযোগ 29 ছেপ্টেম্বৰত দিনৰ 9 বজাৰ পৰা নিশা 8 বজালৈ বলিউড তথা হলিউডৰ চিনেমাৰ বাবে অডিশ্যন হবলৈ গৈ আছে গুৱাহাটীৰ কাহিলীপাৰা স্থিত জ্যোতি চিত্ৰবনত 5 বছৰ বয়সৰ পৰা 17 বছৰ ব্যক্তিয়ে কৰিব পাৰিব অংশগ্ৰহণ পঞ্জীয়ন হব বিনামূলীয়া নিৰ্দিষ্ট ৱেবছাইটত কৰিব পাৰিব আবেদন